আজি আমি খাম চেয়া দিয়া অ বৰ আৰে ভাত। মোৰ ভাল নাই নাই, হ'ল। এয়া চাউলখিনি তিয়াই থৈছিলে ৰাতিপুৱাই, এতিয়া টুকি মেলি ল'লে আৰু এইফালে বতৰটো পাতিছে আৰু, গম পানীখিনি উতলি দিলে চাউলখিনি ইয়াত বহাব লাগিব আৰু এইফালে এইখিনি যোগাৰ কৰি থৈছে আটা ইয়াত, মানে ইয়াত ইয়াত দিবলৈ আৰু ইয়াত কিনাৰত দেখাই যাম বাৰু। অঁ এইফালে এতিয়া আমাৰ চাউলখিনি পাতিছোঁ, পাতি পিনি এতিয়া এইফালে আটাখিনি ইয়াত লগাম আৰু কিনাই কিনে, অকণমান লগাই দেখা দেখাম তাত কেনেকৈ ল'ম। মই লৈ ল'ম এইফালে এতিয়া আটা লগাই দিছে, আটাখিনি মানে এনেকৈ লগাই দিলে হাৱাটো ওলাই নাযায় আৰু বাহিৰলৈ, চাউলখিনিতে মানে ভাপটো পাব সেই তেতিয়া সোনকালে হ'ব আৰু পানীখিনিৰ ভাপটো আৰু। কল পটুৱা আৰু এনেকৈ গামোচা এখনো বান্ধি বান্ধি দিয়ে মানুহে, এতিয়াও গামোচা বান্ধি বান্ধি দিয়ে কিছুমান মানুহে। এইটো বেছি এইটো বেছি ভাল আৰু, এইটো মানে অকণো হাৱাটো বাহিৰ নহয় আকৌ। এইফালে জুই খালি তলত দি আছে পুৰা। আজি এতিয়া আহিলোঁ আকৌ ঘৰলৈ, ঘৰত এতিয়া আজি খাবলৈ লৈছে এইফালে চেয়া দিয়া বোৱা ভাত আৰু কি আছে চুঙা চাউল নাই আৰু চুঙাত দিয়া গাহৰি মাংস বনাম বুলি ভাবিছোঁ আৰু, আৰু কুকুৰা মাংস আৰু নাঙল ধোৱা পিঠা বনাই যাম আৰু, ভিডিঅ' দেখাই যাম, আপোনালোকে চাই যাব ভিডিঅ'টো, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব আৰু কি কি বনাওঁ দেখাই যাম আৰু। তাৰপিছত এতিয়া গধূলিয়ে হ'ল বাৰু, 7টামান 6:30 বাজিছে আৰু, এতিয়া এইফালে আৰম্ভ প্ৰথম এয়া চেয়া দিয়া বৰভাতে আৰম্ভ কৰিছোঁ। তাৰপিছত এতিয়া শাক পাত কাটি আছোঁ আৰু, এইফালে এইফালে দেখিছে নহয় কি কৰি আছে এইগৰাকীয়ে, আটা লগাই আছে চেয়া দিয়া বৰ ভাতত। এইফালে এতিয়া এইখিনি সিজিবলৈ ঢাকি দিছোঁ, জুইটো এইফালে পূৰা দি থোৱা আছে। আমাৰ ওলকবি আলু কুকুৰা মাংস হ'ব আৰু গাহৰি চুঙাত দিয়া, আৰু এইফালে নহৰু গুচাই আছে এইফালে। এতিয়া আমি নাঙল ধোৱা পিঠা খাবৰ কাৰণে ইয়াৰ পাতখিনি অকণমান লেৰেলাই লৈছোঁ, লেৰেলাই ল'লে মানে পাতখিনি ফাটি নাযায় আৰু পিঠাটো হেৰি বান্ধিবলৈ ভাল হয়, সেইটো কাৰণে এয়া অকণমান গেছত দি লেৰেলাই লৈছোঁ। আৰু এইফালে আলু চালু কাটিছোঁ আৰু, মাছো পাতত দিবলৈ লৈছোঁ দেই, এইখিনি মাছখিনি দি লৈছে, নিমখ ইয়াত দি দিবি আৰু তেতিয়াহে ভাল লাগিব। আৰু এইফালে আদা নহৰু এইবোৰ থেতেলি লৈছোঁ, পিঁয়াজ নহৰু জলকীয়া আদা কেঁচা তেল অকণমান দি দিব লাগিছিলে ন, দিম আকৌ পিঁয়াজ কাটি দিছোঁ দে। হ'ব আদা তেল দিলে এতিয়া এইখিনি আমি পাতত দিম আৰু, এইফালে আমাৰ এতিয়া পাতত দিয়া মাছ পাতত দিবলৈ ৰেডি, বান্ধি দিয়া সেনেকৈ। এইফালে ভাতটো হৈ আছে বাৰু, অঁ সেনেকৈ বান্ধি কিনাৰৰ ফালে দি থৈ দিলে হৈ যাব, হ'ব কিনাৰত তাপত দি থ'লে হৈ যাব। হ'ব এইফালে দাইল পাতি দিছোঁ তাত দিয়া, এয়া জুইত ভৰাই থ'লে এইফালে হৈ আছে বৰা ভাত, অকণমান লৰাই দে ভাতখিনি। সিজিছে নাই বাৰু, অঁ এয়া কমেণ্ট ৱা দিছে, সিহে কমেণ্ট দিয়ে কেতিয়াবা। এইফালে আমাৰ চাই দিয়া বৰা ভাত হৈছে আৰু দিছে, এয়া গৰম এই হ'ল নি, হওক ধৰি লওক আকৌ কাপোৰখনে হ'ল অবলা মা এইখিনি দেই, আকৌ লগাব লাগিব হাৱা অকণমান টান হেৰি হৈ গ'ল আৰু লোৱাওঁতে, ল'বা আকৌ লোৱা অকণমান হ'লেই এইখিনি। এইফালে আমাৰ ভাত নমালে আছে আৰু, ভাত এয়া নমাইছে অলপ, অঁ সেনেকৈ থৈ এৰুৱাই লওঁ হেতাই, এইখিনি এতিয়া হ'ল এছে আৰু এইখিনি আছে, এইখিনি এছে দিব আৰু এইখিনি চাউল আছে, এইখিনি এছে দিব, এতিয়া নমালে এছে আৰু এছে দিব আৰু। এতিয়া আহিছে আৰু আলহী, এইফালে দেখাই দিছোঁ, এইয়া তোৰ শ্বৰ্ট ভিডিঅ', এইয়া আহি গ'ল আলহী আমাৰ, এইফালে কেমেৰা বেয়া, আমি আজিকালি নিচিনা একদম মোবাইল ল'লেহে আদৰণি জনাওঁ আলহীক, এইয়া আহিছে আমাৰ আলহী।
ভালে পেট হেই পেটু নি ভালে হল জলকিয়া ভাজি আমি বনাবলে আমার একো নাছিল আইটেম এফলে আহিলে হুমায় গলে লোকে এইয়া গুলু এফলে আমার আলহী আহিলে রে আজি এইফলে আরো এজনী আহিবলে আছে আও আমি আগে উপস্থিত মামি দুগালা হেই খেলি রাইলো 10 টাকা পালো 50 টাকা পালো পাতত দিয়া মাছ অকমান ওলাই গৈছিলে ওলাই গৈছিলে মাটিত পৰিব নাপালে সিজিলে ধুনীয়াকৈ সিজিলে এইখিনি মাছখিনি আমি উলিয়ালো এই আমাৰ এইখিনি পাতত দিয়া মাছ হ'ল এটা এটাকৈ আইটেমো গৈছে লাহে লাহে আৰু এইফালে আলহীবোৰ কামে কামে লাগিয়ে গৈছে লৈ আহিছিলে মাংস ব্ৰইলাৰ সেয়া বনাবলৈ লৈছোঁ জলকীয়া ভাজি বন্ধাকবিৰ লগত এইফালে মই এয়া কেৰাহী পাতিলোঁ এইফালে বন্ধাকবি আৰু পেটু ভাজি এগ্ৰিমেণ্ট থাকিব নহয় জলকীয়া ভাজি টেষ্টিং কৰি আছোঁ ভাত পাতিছে ভনীয়া হ'বলা ল'ৰাই খাইছে কেক ডাঙৰে খাইছে বাকলি বেড চেক লৈ আহিবলৈ আহিব লাগে তালি টোপোলা লৈ আহিবলৈ আহিব লাগে এয়া টেষ্টি কেলৈ এইবোৰ মৰা বস্তু দেখাব নাপায় নাপায় এইফালে এতিয়া আহি গ'ল গোটেইবোৰ আলহী আমাৰ দেই এইগৰাকী এগৰাকী নমস্কাৰ এটা দি দিয়া আকৌ নমস্কাৰ আৰু দিম নমস্কাৰ এটা দি দিয়া আকৌ আহিলোঁ বাৰু এওঁ কালিয়ে মই আজি ৰাতিপুৱা দেই এয়া আৰু এইফালে এতিয়া নাঙল ধোৱা পিঠা খাবলৈ চালনীয়ে পূৰা পিঠা চালি আছে চুঙা পিঠা নাঙ অঁ খেতি উঠিলে আকৌ খেতি এতিয়া এয়া এতিয়া দিব চুঙাত কিমানখিনি দিম অকমান জলকীয়া ভা অকমান মাছ ভৰাই দে এতিয়া ফ্ৰাই ফ্ৰাই নাই কৰা বাৰু খালি অকল হেৰিহে কৈছো দেই মাছ কেইটা মাছ বাঁহটো হেৰি ডাঠ আকৌ অকণমান ডাঙৰকেইটা হেৰি আকৌ গাহৰি ভৰাম বুলি থ'লোঁ অকণমান ডাঙৰ হেৰি চুঙাকেইটা পিঠা চালি আছে দেই নাঙল ধোৱা পিঠা বনাবলৈ এইফালে বহাই বহিছে চলাই চালিছে চব বুলিছে নাই অঁ পিঠি পিঠি বন্ধা থাকোঁ আকৌ দে এইফালে গাহৰি বনিছে গাহৰি কাৰিকৰ আৰু এইফালে মাছ চুঙাত দিয়া কাৰিকৰ এয়া আৰু আমি এইবোৰ বনালোঁ কিবা কিবি আৰু আৰু এইফালে হ'ল এয়া চেয়া দিয়া ভাত খাইছে নে কোনোবা ফালে নাখায় পিঠা পিঠা খুন্দা মানুহ হেৰি এইফালে লাইটটো পাই কি কৰিবা কুকুৰা মাংস বনাবলৈ লৈছোঁ হেল্ল' গাইছ এইটো চুঙা মাছ
সুঙাত দিয়া মাছ গাহৰি বনি আছে আৰু সুঙাত দিয়া মাছ এফালে আলুগুটি কাটি আছে পুৰা মাংস দিবলৈ পিঠা লাঙন ধৰা পিঠা বনাই আছে বোলে এইটো কি বনিব এইটো কি ৰেচিপি কিবা কমেণ্ট এইবিলাক কুকুৰা মাংস দেই আলু কাটিছে চব কামে কামে ব্যস্ত এজনীয়ে সানিছে পিঠা সেইজনীয়ে ল'ৰাক খুৱাইছে পানী সেইজনীয়ে বনাইছে গাহৰি আৰু এইজনীয়ে হৈছে আলু কাটিছে এইবিলাক কেৰাহি দিছে নাই একদম গৰম পানী লগালগ এইবিলাক কেৰাহি পাতিবই লাগিছিলে এলাঞ্চ কৈ দিয়া আৰু কি বনাইছ হ'ব দুটা দেখিলে ন দীঘল ভিডিঅ' এটা এইফালে বনিছে এতিয়া কুকুৰা মাংস আৰু এইফালে গাহৰি আধা হৈ আছে আৰু পানী দিম নেকি পানী কুকুৰা মাংসহে জোল কৰিবি চাগে ন গাহৰি ফ্ৰাই অকণমান আৰু কিবা এটা কৰি এই কাম কৰি আছোঁ বেলেগ বাৰু এইফালে এতিয়া চুঙাত দিয়াখিনি পিটিকা হৈ গ'ল নিমখ অকণমান কম অকণমান পিছত দি দিবি তাৰপিছত এতিয়া গাহৰি হ'ল ল'ৰাকেইটাই এবাৰ ভাত খালে গাহৰি তাৰপিছত কুকুৰা মাংস এয়া পানী দি থৈছে গৰম এতিয়া পিঠা সোমাই আছে হেতাখন বেয়া হ'ল আকৌ সেই হেতা বেলেগ হেতা নেপালে চব হাতে হাতে লাগি আছে নে আমি আৰু চিঞৰ হ'ব এতিয়া থিয় খাই কেনেকুৱা লাগিছে ৰ তোক দেখাম নহয় কেনেকুৱা লাগিছে অঁ গাহৰি লগত খাইছে দেই এয়া এয়া দেখাই দিছোঁ আকৌ ৰ'ব এইফালে তোক কেনেকুৱা লাগিছে খাই কেনেকুৱা লাগিছে কমেণ্টটো দিব লাগিছে বনালো মই মাংস আছে পিঠা আৰু এইফালে ভাত চাত বনাওঁ এইফালে গোটেই কাঁহী বাতি লেতেৰা এইবোৰ বাচন আৰু এইফালে পাটৰ কাঁহী সজালো আজি আজি চবৰে ষ্টীলৰ কাঁহী এইফালে এয়া আৰু এইফালে এইবোৰ খেলত ব্যস্ত এইবোৰ খেল খেলি আছে দৰ্শকবৃন্দ এইফালে দৰ্শকবৃন্দ এইফালে খাই আছে এইফালে বহি আছে এইফালে আমাৰ মানুহ দেখিছে নহয় চব এইবোৰ জেগাই জেগাই শ্লিপিং এইবোৰ বিচনাত চব বুকিং আৰু এইখিনি গাদী পাৰিব এইফালে এইবোৰ শুইছে এইফালে এইবোৰ আৰু এইফালে এইবোৰ বাৰটা পাইছিলে আৰু এইফালে এইবোৰ চব দিপু মোৰ একেবাৰে ভাগত পাবি মানে আজি নাই আকৌ মোৰ দেই হালধি পাতত দিলে ভাল লাগে বুলি কৈছিলে অ' নাংকাই কৈছিলে অ' তৰা পাত নে হালধি পাত
পানী খোৱা জেগাটো কিমান ধুনীয়া দিছে দিন মা হয় নে এইটো কোন হয় এইটো কোন হয় ৱা মোক মাৰিছ কেলে আকৌ ধুন্দুৱা হা মাৰিছ কেলে এইবিলাক দেখিছে নাই ৰিলৰ প্ৰেক্টিচ কেমেৰা ষ্টেণ্ড সেইডাল এইফালে দেখিছে নাই এতিয়া কেমেৰা হেৰি এইয়া এইবোৰ আজি ৰিলৰ প্ৰেক্টিচ আৰু এইফালে বজাৰ কৰিও আনিছে এইফালে এইবোৰ বানাম ভাল লাগে ঐ ইয়াত নেপেলাবি এইবোৰ চফা কৰি থৈছোঁ তহঁতি বৰ লেতেৰা কৰি থাক পানীয় বটল কোনোবাই আনিব লাগিছিল ঐ বোলো নাচ বোলো নাচা বোলো নাচ বোলো নাচ আকৌ মোৰো বেয়া হৈছে নি চা মোৰ ৰবট ডান্সটো বেয়া হৈছে নি চা জান দেই গুলুৱে আলহী এতিয়া বিদায় পৰ্ব আমাৰ থাকিব সেইবোৰ যাব আমি ইয়াত যাবলৈ ওলাইছো আৰু এদিন থাকিব বাৰু ঐ ল'ৰাটো দেখিলি ৰ মোবাইলে থৈ আহিলে এইফালে ঘূৰাই ল বাবু একেবাৰে উলিয়াই নাই